অঙ্কুর বরার কথাৰে তোমাৰ বাবে আধুনিক হৈ যাম নীলাঞ্জনা। হে নীলাঞ্জনা, এই যে তুমি ভাল পোৱা বল ময়ো ভাল পাবলৈ শিকিম, তোমাৰ খোজত খোজ মিলাবলৈ ব্ৰেণ্ডেড কাপোৰ পিন্ধিম, খেতিয়ক পিতাই হাতত টকা থাকক বা নাথাকক মাটি বাৰী বিক্ৰী কৰি হ'লেও এখন পাইক কিনিম, বিখ্যাত জেষ্ঠত তোমাৰ সৈতে ডেটিঙত যাবলৈ মুখত আখৈ ফুটালি ফুটিব ইংৰাজী, তোমাৰ বাবেই আধুনিক হৈ যাম নীলাঞ্জনা, তোমাৰ বাবেই। তুমি ভাল পোৱাৰ শব্দবোৰ শ্ৰেষ্ঠ কবিতা লিখি বিশ্ব অভিলেখ কৰিম, কবিতাৰ শিৰোনাম হ'ব ৰমিঅ' জুলিয়েট অংকুৰ নীলাঞ্জনাৰ প্ৰেম। নিউজ চেনেল বাতৰি কাকতৰ হেডলাইন সময়, টিভি চেনেলত মোৰ কাষত তুমি, মই যেন শ্ৰেষ্ঠ কবি, তুমি নজনাকৈ তোমাৰ হৃদয় চুৰ কৰিম, তোমাৰ বাবে আধুনিক হৈ যাম নীলাঞ্জনা, তোমাৰ বাবে। তুমি ভাল পোৱা পাৰ্কখনলৈ গৈ পৃথিৱীৰ শ্ৰেষ্ঠ কবিতাটো শুনাম, তুমি সোৱাদ পোৱা ৰেষ্টুৰেণ্টখনলৈ গৈ পৃথিৱীৰ শ্ৰেষ্ঠ চাওমিন কাটা চামচেৰে খুৱাই দিম, তোমাৰ প্ৰেম হৈ যাম নীলাঞ্জনা, তোমাৰ প্ৰেম। তুমি কোৱাৰ দৰেই তোমাক বিশ্বাস দিয়াবোৰক দম প্ৰয়োজন নহ'লেও কাজিয়া কৰিম, সাহস থাকক বা নাথাকক সকলোকে এবাৰলৈ হ'লেও হিৰো হৈ দেখুৱাম, তোমাৰ বাবে নীলাঞ্জনা, তোমাৰ। পাৰমাণৱিক বোমাত বিধ্বস্ত হিৰোশ্বিমা নাগাছাকিৰ দৰে হৃদয়ৰ বেৰ ভাঙি যোৱা বুলি একো প্ৰতিবাদ নকৰাকৈ তুমি ভাল পোৱাৰ কামবোৰ কৰিম, তুমি বেয়া পোৱা বুলি গাঁৱৰ ঘৰৰ কথাবোৰ গোপন কৰি ৰাখিম, খেতিয়ক পিতাইক ডাঙৰ অফিচাৰৰ পৰিচয় ৰাতিৰ দুপৰলৈকে মেছেজত পিলা সীতাৰ কথা কৈ ডাঙৰ, তোমাৰ বাবে আধুনিক হৈ যাম নীলাঞ্জনা, তোমাৰ বাবে। প্ৰেমৰ জটিল অংগবোৰ সমাধান নহয়, আৰ্কিমিডিছ বা পাইথাগোৰাছৰ সূত্ৰত কোনে বুজে প্ৰেমৰ জটিল অংগ, কোনে বুজে কিদৰে এখন হৃদয়ে আনখন হৃদয়ৰ বাবে চটফটাই পৰে, এদিন গোপন কৰি ৰখা কথাবোৰ বন্ধ কৰি দিয়া হৃদয়ৰ বেৰখনি তুমি বুজাবা, কম্পিত চহৰ কাঠমাণ্ডুৰ দৰে অস্থিৰ হ'ব মোৰ হৃদয়, বিষাদ পুনমতিবলৈ মদ খাই মদাহী হৈ যাওঁ, দুখৰ ৰস চুমুচিবলৈ কবিতা লিখি কবি হৈ যাওঁ, ভয় লগা অতীতৰ কথা ভাবিও তোমাৰ বাবে আধুনিক হৈ যাম নীলাঞ্জনা, তোমাৰ বাবে। Oh, I know who I'm going to lie down.